বন্ধু বান্ধৱীসকল যোৱাকালি যেহেতু মই আপোনালোকক দিছিলোঁ এই নাৰিকলকেইটা নাৰিকল ওলাবনে নোলাব তাতে বহুতে মানে মতামত জনাইছে সেইবাবে আজি আহি গ'লোঁ আপোনালোকৰো মতামত আছে মোৰো ভাৱনা আছে যে মই ভাবিছোঁ নহ'ব পাৰে এইকেইটা ভাল তথাপি মই এবাৰ ট্ৰাই কৰিছোঁ আহি গৈছোঁ আজি নাৰিকল কাটিবলৈ আহি যাওক বলক ষ্টাৰ্ট কৰোঁ কৃষ্ণ প্ৰভু আপুনি জানে কিনো হ'ব কিবা এটা হ'ব লাগিছে কিবা এটা হ'ব লাগিছে দেই বন্ধু বান্ধৱীসকল চাওক দেউতাৰ আমাক নাতি পুতি ল'ৰা ছোৱালীয়ে খাব বুলি লগাই থৈ গৈছিলে কিন্তু কি হ'ব ভাল বস্তুটো আমি ভুলত গছজোপা বেয়া কৰি পেলালোঁ গম পাইছেনে গছজোপা মানে কি ক'ম আৰু এনেকুৱা অৱস্থা হৈ গ'ল প্ৰথম যেতিয়া লাগিছিলে নিমখ দি দিলোঁ নিমখ দি দিওঁতে গছজোপা মানে এফাল একেবাৰে নিমখে খাই শেষ কৰি পেলালে গম পাইছে সেইবাবে তথাপিও যেনে তেনে ডাঙৰকেইটা ৰখিছে কিন্তু মানে সৰুকেইটা ভাগ্য পৰীক্ষাৰ কাৰণে পাৰা গৈছে আৰু বেলেগ একো নহয় পাপা গিলাচ এটা লৈ আহা ভাল ওলাই নে বেয়া ওলাই নাজানো তথাপিও আশাবাদী জীৱন হয়নে নহয় পাভৰ যোৰা মিলিব আৰু প্লাছ আপোনাৰ আপোনজনক পৰক আপোন কৰিব আৰু এতিয়া বৰষুণো পৰিছে কিনিক কানাককৈ আৰু নাৰিকলটো পাবা গিলাচ আনিছা অ'কে আমি এতিয়া যাম নাৰিকলটো ভিতৰত কি আছেনো সোমাই গৈ চাই আহিম বাহিৰটো বাৰু ধুনীয়া দেখা পালোঁ আচলতে বাহিৰে ধুনীয়া নহ'ব ভিতৰিও ধুনীয়া থাকে সেইবাবে আমি এতিয়া ভিতৰি সোমাবলৈ চেষ্টা কৰিম বাতি এটা লৈ আহিছে নে গিলাচ আনিছা বাতি আনিছা না বন্ধু ফটো একপি মাৰিহে ল'ব লাগিছিলে বাৰু মই এই দুটা এটা সজাই লৈছোঁ যিহেতু ফটো একপি মাৰি মই ভিডিঅ' পাই ফটো একপি উঠাম ফটো একপি উঠাব লাগিব যিহেতু এতিয়া আমি ভাল নে বেয়া চাব লাগিব টেষ্ট কৰিব লাগিব ভালেই দেই বন্ধু বান্ধৱীসকল আচলতে ক্ষমা কৰিব আমাৰ গাঁওখনত তেনেকৈ দেউতাক বেয়া পোৱা মানুহ নাই আজিলৈকে আৰু সেইবাবে তেওঁৰ অন্তৰখন যেনেকুৱা শুদ্ধ তেওঁৰ ৰুই যোৱা বস্তুবিলাকো শুদ্ধই বুলি ভাবিব লাগিব দেই আমি কাৰণ আমি কোৱা নহয় গাঁৱৰ মানুহে কয় আৰু আমিতো আৰু নিজে প্ৰশংসা কৰিব নোৱাৰোঁ ন নিজৰ কথাটো তথাপিও আপোনালোকক যিটো জানিছোঁ সেইটো কৈছোঁ আৰু কৃষ্ণ অ' মাই গড আমাৰ গোসাঁইও আগতে এনেকৈ বেছিকৈ নিদিয়ে নাই এইকণে পানী ওলাইছে বাকী চাওক নাৰিকলটো ধুনীয়া দেই ভাবিব নোৱাৰা এটা দৃশ্য এইটোতো চাগে সেই তেনেকুৱাই ওলাব দেখিছে বন্ধু বান্ধৱীসকল আপোনালোকে যি মতামত দিছিলে সেই মতামতৰ অবিহনে কাৰোবাৰ শুদ্ধ হ'ল কাৰোবাৰ ভুল হ'ল যিয়ে নহওক তথাপি ভাগ্য পৰীক্ষা সুন্দৰ হ'ল আজিলৈ বাই বাই